from Dibrugarh, Naliapur, Bengali High. আমাৰ 508টা নতুনকৈ আপগ্ৰেড কৰিবৰ কাৰণে ৰেল ষ্টেচনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে ইতিমধ্যে 25,000 অধিক কোটি টকা ইতিমধ্যে ৰেল বিভাগে ব্যয় কৰিছে আৰু আমি সৌভাগ্য যে অসমত আমি 50টা পাবলৈ সক্ষম হৈছোঁ আৰু নৰ্থ ইষ্টত টোটেল 56টা এই ধৰণে নতুনকৈ ৰেল ষ্টেচন আপগ্ৰেড কৰিবৰ কাৰণে ধনৰাশি আমাক ধাৰ্য কৰিছে আৰু ডিব্ৰুগড় যিহেতু লাহোৰ বিধানসভা সমষ্টি বাণীপুৰ ষ্টেচনত প্ৰায় 40 কোটি 11 লাখ টকা ইতিমধ্যে ধাৰ্য কৰি পেলাই ইয়াৰ বাণীখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কামখিনি খুব সোনকালে আৰম্ভ হ'ব আজি প্ৰায় শিলান্যাস হৈছে আৰু ডিব্ৰুগড় বাসীৰ কাৰণে এটা ভাল খবৰ যে আমাৰ ডিব্ৰুগড় যিটো পুৰণা ষ্টেচন আছে বহুতৰে মনত থকা শংকা আৰু আহি পৰিছিল যে এইটো এটা সম্পূৰ্ণ ভাঙি পেলাই বা ডেমেজ কৰি তাক অন্য কিবা ৰেলৱে অন্য কিবা কাৰ্যালয় হ'ব এনেকুৱা ধৰণৰ মানুহৰ মনত এটা ভাৱ আছে কিন্তু এইটো এটা হেৰিটেজ ষ্টেচন হিচাপে ৰাখিবৰ কাৰণে ইতিমধ্যে ৰেল বিভাগে এইটো এটা সিদ্ধান্ত লৈছে আৰু তাৰ কাৰণে আমাৰ ডিব্ৰুগড় ৰাইজে আমি আমাৰ ৰেল বিভাগক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু 508টা যি ৰেল ষ্টেচন ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি শুভাৰম্ভ কৰিলে মই সঁচাকৈ আমি তিনিচুকীয়া ডিভিজনে যি 13টা পাবলৈ সক্ষম হৈছোঁ আৰু 13টা এই ধৰণৰ কাৰ্যসূচীৰে আজি আজি শুভাৰম্ভ হয় মই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ৰেল বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যিকোনো প্ৰান্তলৈকে আমাৰ ইণ্ডিয়ান ৰেলৱে ট্ৰেইন আমাৰ ডিব্ৰুগড় হয় তিনিচুকীয়া হয় এইধৰণে আমাৰ যোগাযোগৰ যিটো ব্যৱস্থা হ'ব লাগে সেই ব্যৱস্থা খুব সুন্দৰভাৱে হৈ আছে আৰু আশা কৰিছোঁ ৰেল বিভাগৰ আৰু মই উত্তৰণৰ কামনা কৰিছোঁ আৰ্থিক গতিবিধিকো ভি বঢ়াৱা মিলে छोटे शहरों के स्टेशनों का नंबर लगेगा भारत के रेलवे स्टेशनों की एक कड़वी हकीकत होती थी पर इस स्थिति को बदलने का बीड़ा उठाया हमारे प्रधानमंत्री नरेंद्र मोदी जी ने स्वयं बचपन में रेलवे स्टेशन पर चाय बेचकर पिता का हाथ बनाने वाले बालक ने देश के हर आम नागरिक के लिए एक